এবার মা পার্বতীয়ে ভগবান মহাদেৱক ক'লে, হে স্বামী, আজি কেইদিনমান আগতে মৃত্যুলোকত মোৰ এগৰাকী ভক্তই প্ৰাৰ্থনাত এটা প্ৰশ্ন কৰিছিল। তেতিয়া মহাদেৱে ক'লে, কি প্ৰশ্ন দেৱী পাৰ্বতী? মা পাৰ্বতীয়ে ক'লে, দুখীয়া মানুহবোৰ কিয় দুখীয়া হৈ থাকে? তেওঁলোকে সুখ কেতিয়া পায়? তেতিয়া মহাদেৱে ক'লে, আপুনি অতি সুন্দৰ প্ৰশ্ন এটি কৰিছে। মানুহে এই প্ৰশ্নটোৰ উত্তৰ জানে, কিন্তু সময়ত পাহৰি যায়। সুখ আৰু দুখ মাথো অনুভৱ। আপুনি যদি সুখ বুলি ভাবি কাম কৰে তেন্তে সুখ, আৰু দুখ বুলি ভাবি যদি কাম কৰে তেন্তে দুখ। মানুহে সুখ পাবলৈ দুখ পাবই লাগিব, কিন্তু তাৰ ভিতৰত কিছুমান পৃথক। সেইসকলে জীৱনত অধিক সুখ পায় যিয়ে কিছুমান কৰিবলগীয়া কাম বা কথা সময়ত পাহৰি নাযায়। যিসকলে পাহৰি যায় তেওঁলোক সদায় দুখীয়া হৈয়ে থাকে। তেতিয়া মা পাৰ্বতীয়ে সুধিলে, হে নাথ, তেওঁলোকে কি কথা পাহৰি যায়? তেতিয়া মহাদেৱে ক'লে, এই কথাটো জানিবলৈ মই আপোনাক এটি সুন্দৰ কাহিনী ক'ম। আপুনি অতি মনোযোগেৰে শুনিব, আপুনি আপোনাৰ প্ৰশ্নৰ উত্তৰ পাব। এইদৰে মহাদেৱে কাহিনীটো কোৱা আৰম্ভ কৰিলে। এখন গাঁৱত এজন অতি দুখীয়া খেতিয়ক আছিল। পত্নীৰ সৈতে দুয়ো পেটে ভাতে খাই আছিল। এদিন দুখীয়া খেতিয়কজনে পত্নীক ক'লে, হেৰা, শুনিছানে, কি কৰা যায়নো এতিয়া? খেতিয়কৰ পত্নী ওচৰলৈ আহি সুধিলে, কি হ'লনো? খেতিপথাৰ একেবাৰে খৰাং হৈ আছে, হালখন বাবলৈ বৰ টান হৈ আছে। এইবাৰ চাগে একো খেতিয়েই কৰিব নোৱাৰিম। খেতি কৰি কিবাকৈ পেটৰ ভাতমুঠি মোকলাই আছিলোঁ, এইবাৰ চাগে খাবলৈ নাপাই মৰিব লাগিব। তেতিয়া পত্নীয়ে ক'লে, তেন্তে কি কৰিম বুলি ভাবিছেনো এতিয়া? আপুনি পুৰুষ হৈ কি কৰে কৰক, এইফালে ঘৰৰ খৰচো বাঢ়িছে। তেতিয়া খেতিয়কজনে ক'লে, আকৌ কি খৰচ বাঢ়িছেনো? এনেই খাবলৈ নাই, তুমি খৰচ কমাবহে লাগে। তেতিয়া পত্নীয়ে ক'লে, মই নাজানো, মোৰ নিজৰ যি খৰচ আছে সেইখিনিতো লাগিবই। মোৰ ভাগিন ছোৱালীজনীৰ বিয়াও আহি পাইছেহি, গতিকে বিয়াত পিন্ধিবলৈ ভাল কাপোৰ এযোৰটো লাগিব, সোণৰ হাৰ এডাল লাগিব, ডিঙিটো খালীকৈতো বিয়াত ওলাব নোৱাৰি। তেতিয়া খেতিয়কজনে ক'লে, আমাৰ অৱস্থাৰ কথা দেখোন তেওঁলোকে জানেই, তেনে অৱস্থাত আপুনি মুঠৰ ওপৰত কিবা এটা কৰক, এনেকৈ খেতি নহ'ল বুলি চিন্তা কৰি বহি থাকিলে জানো হ'ব? পত্নীৰ মুখত এনে কথা শুনি দুখীয়া খেতিয়কজনৰ ৰাতি টোপনি নহা হ'ল, আৰু কি কৰিম কি নকৰিম বুলি কেৱল ভাবিহে থাকিলে। পিছদিনা ৰাতিপুৱা দুয়ো চাহ খাই থাকোঁতে খেতিয়কজনে ক'লে, হেৰা, শুনিছোঁ চহৰত হেনো মিঠাইৰ দোকান দিলে বৰ লাভ হয়, বিশেষকৈ বুন্দিয়া লাডুৰ বেপাৰত বেছি লাভ। তেতিয়া পত্নীয়ে ক'লে, ব্যৱসায় কৰিবলৈ পইচা ক'ত? তেতিয়া খেতিয়কজনে ক'লে, ভাবিছোঁ খেতি বাতি নহ'ল যেতিয়া গৰুহাল ৰাখিনো কি কৰিম, আৰু গৰুহাল ৰাখিবলৈও পথাৰত ঘাঁহ বনৰ একেবাৰে অভাৱ, সেয়েহে গৰুহাল বেচি যিকেইটা পইচা পাম তাৰেই ব্যৱসায়টো আৰম্ভ কৰিম। তেতিয়া পত্নীয়ে ক'লে, যি কৰে কৰক, কিন্তু মনত ৰাখিব মোৰ ভাগিন ছোৱালীৰ বিয়া, গতিকে বিয়াখনত কি পিন্ধিবা সেয়ালৈহে তোমাৰ চিন্তা হৈছে। আমাৰ এইফালে খাবলৈ চাউল নোহোৱা হৈছে। দুখে বেজাৰে দুদিন পিছত খেতিয়কে মৰমৰ গৰুহাল বিক্ৰী কৰি চহৰলৈ গ'ল। চহৰলৈ গৈ এটা চাৰিআলিত এডোখৰ ঠাই ঠিক কৰিলে য'ত তেওঁ মিঠাইৰ ব্যৱসায় কৰিব। ঘৰলৈ আহি খেতিয়কে পত্নীক ক'লে, হেৰা, শুনিছানে, মই ঠাই এডোখৰ ঠিক ঠাক কৰি আহিলোঁ, কাইলৈৰ পৰা ব্যৱসায়টো আৰম্ভ কৰিব পাৰিম। আহোঁতে এজন পুৰোহিতকো লগ পালোঁ, তেওঁ চাই চিতি বুন্দিয়া লাডুৰ ব্যৱসায় কৰিলে লাভৱান হ'ব বুলি ক'লে। তেতিয়া পত্নীয়ে ক'লে, ঠিক আছে তেন্তে, এতিয়া লাডু ক'ত কেনেকৈ বনায় বনাওঁ। তেতিয়া খেতিয়কে ক'লে, হেৰা, তুমিও অলপ সহায় কৰি দিবা দেই, মোৰ অন্য কাম আছে নহয়, পত্নীয়ে ক'লে। খেতিয়ক দীননাথে নিজেই সকলো যা যোগাৰ কৰি লাডু বনোৱাত লাগিল। দীননাথে ৰাতিটোৰ ভিতৰত প্ৰায় এহেজাৰমান লাডু বনালে। কথামতে দীননাথে পিছদিনা কাহিলি পুৱাতে চহৰলৈ গ'ল আৰু ঠিক কৰি অহা ঠাইডোখৰত ব্যৱসায় আৰম্ভ কৰিলে। দীননাথৰ দোকানৰ বুন্দিয়া লাডু খাই সকলোৱে প্ৰশংসা কৰিলে। খুব কম দিনৰ ভিতৰতে দীননাথৰ বুন্দিয়া লাডু সেই অঞ্চলটোত বিখ্যাত হৈ পৰিল। এদিনৰ কথা, এদিন এজন সদাগৰ দীননাথৰ দোকানলৈ আহিল। সদাগৰে দীননাথক ক'লে, হেৰা, তোমাৰ দোকানৰ বুন্দিয়া লাডুৰ বৰ নাম শুনিছোঁ, সকলোৱে তোমাৰ বুন্দিয়া লাডুৰ কথাকে কয়। মোৰ ছোৱালীৰ বিয়া অহা মাঘ মাহৰ 5 তাৰিখে,
ছোৱালীৰ বিয়াত মই ভাবিছোঁ তোমাৰ দোকানৰ বুন্দিয়া লাডু খুৱাম, গতিকে মোক প্ৰায় 5,000 বুন্দিয়া লাডু লাগিব। দীননাথে আচৰিত হৈ ক'লে, 5,000? দাদা মোক অলপ সময় লাগিব। তেতিয়া সদাগৰে ক'লে, সময় তোমাৰ হাতত যথেষ্ট আছে, আজি পুহৰ 1 তাৰিখ হৈছেহে, মাঘৰ 5 তাৰিখ, এমাহ সময় আছে, আৰু এয়া লোৱা আগতীয়া ধন, বাকীখিনি পিছত হিচাপ কৰি দিম। কেৱল মনত ৰাখিবা বস্তু যাতে সুন্দৰ হয়, তোমাৰ যাতে নাম থাকে, কাৰণ মোৰ ছোৱালীৰ বিয়ালৈ বহুত মানুহ আহিব। দিয়া এতিয়া মোক এটা খাই চাবলৈ দিয়া। এয়া লওক দাদা, দীননাথে বুন্দিয়া লাডু এটা সদাগৰক আগবঢ়াই দিলে। লাডুটো খাই সদাগৰে ক'লে, সঁচাই সোৱাদযুক্ত। সেইদিনা দীননাথ আনন্দতে ঘৰলৈ আহি পত্নীক ক'লে, হেৰা শুনিছানে, আমাৰ দিন চাগে ভাললৈ আহিছে, আমি আৰু সদায় দুখীয়া হৈ থাকিব নালাগে। তেতিয়া দীননাথে সদাগৰে আহি ছোৱালীৰ বিয়াৰ বাবে 5,000 লাডু দিবলৈ কোৱা কথাখিনি বিৱৰি ক'লে। পত্নীও আনন্দত আত্মহাৰা হৈ পৰিল। এনেকৈ দিন পাৰ হ'ল। সদাগৰৰ ছোৱালীৰ বিয়াৰ দুদিন আগৰ কথা। সদাগৰে দীননাথক দুদিন আগত লাডুকেইটা দিয়াৰ কথা কৈছিল। সেয়েহে দীননাথে দুদিন আগত 5,000 লাডু বনাই সজাই থলে। পিছদিনা ঘটিল এক অঘটন। পিছদিনা পুৱাই দুখীয়া খেতিয়ক দীননাথে সাজু হৈ লাডুকেইটা ল'বলৈ গৈ দেখিলে যে লাডুকেইটাৰ কিছুমান ভাঙি গুৰি হৈ আছে আৰু কিছুমান সিঁচৰিত হৈ আছে। মুঠতে সদাগৰক দিব পৰা অৱস্থাত নাই। লাডুকেইটাৰ এনে অৱস্থা দেখি দীননাথ আৰু পত্নীয়ে মূৰে কপালে হাত থৈ কান্দিবলৈ ধৰিলে। লাডুকেইটাৰ এনে দশা কেনেকৈ হ'ল? ভাবি চিন্তি বহি থাকোঁতে প্ৰায় দুপৰীয়া হ'ল। সেই সময়তে এজন মাটিৰ পাত্ৰ বিক্ৰী কৰা এজন বৃদ্ধ ব্যক্তি সিহঁতৰ ঘৰত প্ৰৱেশ কৰিলে। কোনোবা ঘৰত আছেনে? মোৰ বৰ পিয়াহ লাগিছে আৰু বৰ ভোক লাগিছে, কিবা অলপ খাবলৈ পাম নেকি? দীননাথ ঘৰৰ পৰা ওলাই আহি ক'লে, আপুনি আমাৰ ঘৰলৈ আহিছে ঠিকেই, কিন্তু আজি আমি দুপৰীয়াৰ বাবে খোৱাৰ একো যোগাৰেই কৰা নাই, তেনে ক্ষেত্ৰত আপোনাক খাবলৈনো কি দিওঁ? নিগনিয়ে খাই ভাঙি গুৰি কৰা বুন্দিয়া লাডুৰ বাহিৰে আন একো নাই। তেতিয়া বৃদ্ধ কুমাৰজনে ক'লে, হ'ব, মোক পানী এঘটিৰ সৈতে সেই ভগা বুন্দিয়া লাডু দিলেই হ'ব। কিন্তু সেয়া নিগনিয়ে খোৱা লাডু যে, দীননাথে ক'লে, হ'ব, একো চিন্তা নকৰিবা, মোৰ একো নহয়, এনেও বুঢ়া হৈ আহিছোঁ, যি হয় হ'ব আৰু। কুমাৰজনৰ কথামতে দীননাথে ভগা বুন্দিয়া লাডুৰ সৈতে এঘটি পানী তেওঁক দিলে। বৃদ্ধ কুমাৰজনে তৃপ্তিৰে বুন্দিয়া লাডু খাই ক'লে, তোমাৰ বুন্দিয়া লাডু সঁচাই বৰ সোৱাদযুক্ত। তেতিয়া দীননাথে সদাগৰৰ পৰা আৰম্ভ কৰি আজি ৰাতিপুৱাৰ ঘটনালৈ সকলো কথা বিৱৰি ক'লে। তেতিয়া বৃদ্ধ কুমাৰজনে ক'লে, দুখ নকৰিবা, যি হ'ল হৈ গ'ল, ভগৱান আছে যেতিয়া সকলো ঠিক হৈ যাব। এইটো লোৱা, মোৰ ওচৰত এতিয়া টকা পইচা নাই, এই কলহটোকে লোৱা। দীননাথে ক'লে, আপুনি আমাক একো দিব নালাগে, আপুনি দুপৰীয়া আহিছে মানে সাক্ষাৎ পৰমেশ্বৰ। কিন্তু বৃদ্ধ কুমাৰজনে জোৰকৈ দীননাথক কলহটো দিলে আৰু ক'লে, কলহটোতে ভগা লাডুখিনি ভৰাই থবা। এইবুলি কৈ কুমাৰজন দীননাথৰ ঘৰৰ পৰা বিদায় মাগিলে। কুমাৰৰ কথামতে দীননাথে কলহটোত ভগা বুন্দিয়া লাডুকেইটা ভৰালে। তেতিয়া পত্নীয়ে ক'লে, ভগা বুন্দিয়া লাডুকেইটা ভৰাই থৈ কি কৰিব, উলিয়াই আনক, এতিয়া দুপৰীয়া সেয়াকে খাম। কিন্তু সদাগৰক কি ক'ম, তেওঁতো আগতীয়া ধনো দি থৈছিল, সেয়াও লাডু বনাওঁতেই খৰচ হ'ল, তেওঁতো এইবোৰ একোৱেই বিশ্বাস নকৰিব। তেতিয়া পত্নীয়ে ক'লে, বাৰু হ'ব, সেয়া পিছত ভাবিম, এতিয়া লাডুকেইটা উলিয়াই আনক, মোৰ বৰ ভোক লাগিছে। পত্নীৰ কথামতে দীননাথে কলহটোৰ পৰা ভগা লাডুখিনি উলিয়াবলৈ ধৰিলে। কিন্তু দীননাথে দেখিলে যে ভগা লাডুৰ ঠাইত ভাল লাডুহে ওলাই আছে। এনে ঘটনা দেখি দীননাথে ক'লে, হেৰা চোৱাহিচোন, এইটো দেখোন যাদু কলহ, ভগা লাডুবোৰ ভাল হৈ ওলাইছে। দীননাথে কলহটোৰ পৰা এনেকৈ এটা এটাকৈ 5,000 লাডু উলিয়ালে। আনন্দতে দীননাথে সেই কুমাৰজনক কৌটি কৌটি ধন্যবাদ জনালে। আৰু তেতিয়াই দীননাথে অলপো পলম নকৰি সদাগৰৰ ঘৰলৈ বুলি যাত্ৰা কৰিলে। ৰাস্তাত এজন মানুহে দীননাথক সুধিলে, হেৰা দীননাথ, তুমি ক'লৈ যোৱা, আজি তোমাৰ দোকান নোখোলা নেকি? তেতিয়া দীননাথে ক'লে, আজি নোখোলো, আজি মই সদাগৰৰ ওচৰলৈ যাবলৈ আহিছোঁ, তেওঁ মোক 5,000 বুন্দিয়া লাডু দিয়াৰ কথা কৈছিল। তেতিয়া মানুহজনে ক'লে, সেয়া মই গম পাওঁ, কিন্তু তোমাৰ বুন্দিয়া লাডু ভালে আছে জানো? তেতিয়া দীননাথে ক'লে, অঁ ভালে আছে। তেতিয়া মানুহজনে ক'লে,
এয়া কেনেকৈ সম্ভৱ? তোমাৰ বুন্দিয়া লাডুখিনি ময়েই ভাঙি পেলাইছিলোঁ, কিন্তু ইমান কম সময়ৰ ভিতৰত তুমি কেনেকৈ? তেতিয়া দীননাথে সকলো কথা বিৱৰি ক'লে আৰু মানুহজনক সুধিলে, কিন্তু আপুনি এই কাম কিয় কৰিলে? আমি এনেই দুখীয়া মানুহ, কিবাকৈ পেটে ভাতে খাই আছোঁ, আপুনি আমাৰ ভাতমুঠিও কাঢ়িব বিচাৰিছেনে? তেতিয়া মানুহজনে ক'লে, তুমি মোক ক্ষমা কৰি দিয়া দীননাথ, আচলতে মোৰ তোমাৰ ওপৰত ঈৰ্ষা হ'ল। তোমাৰ দোকানৰ সন্মুখতে মোৰ মিঠাইৰ দোকান, তোমাৰ এই ৰাস্তাৰ দোকানৰ বুন্দিয়া লাডু খাই মানুহে তোমাৰেই প্ৰশংসা কৰিবলৈ ধৰিলে আৰু মোৰ দোকানৰ মিঠাই বিক্ৰী নোহোৱা হৈ পৰিল। মই সদাগৰৰ সকলো কথা শুনি আছিলোঁ, সদাগৰৰ ছোৱালীৰ বিয়াত বহুত মানুহ হ'ব আৰু সেই মানুহখিনিয়ে যদি তোমাৰ লাডু খাই ভাল পায় তেন্তে মোৰ দোকানৰ পৰা একো নিকিনিব। সেয়েহে মই তোমাৰ লাডুখিনি বেয়া কৰাৰ সিদ্ধান্ত ল'লোঁ। কিন্তু ভগৱান সদায় সত্যৰ লগতহে থাকে। মানুহজনৰ কথাত আৰু একো নামাতি দীননাথ তাৰ পৰা সদাগৰৰ ঘৰলৈ বুলি ৰাওনা হ'ল। আনফালে দীননাথৰ পত্নীয়ে যাদুকলটো পাই মনতে ভাবিলে, এই কলহটোত নিশ্চয় কিবা এটা ৰহস্য আছে। ভগা লাডুৰ পৰা যেতিয়া 5000 লাডু ওলাইছে তেন্তে আন কিবা বস্তু দিলেও নিশ্চয় দুগুণ হৈ ওলাব। এইবুলি দীননাথৰ পত্নীয়ে নিজৰ হাতৰ সোণৰ খাৰু দুপাত কলহটোত সুমুৱাই দিলে। অলপ পিছত দেখিলে যে দুপাতৰ ঠাইত 4 পাত হৈ আছে। এনেকৈ তেওঁৰ যিমানবোৰ আ অলংকাৰ কাপোৰ কানি আছিল সকলো দুগুণকৈ উলিয়াই ল'লে। তেতিয়া ঘৰত আৰু আন বস্তু নাছিল। এইবাৰ দীননাথৰ পত্নীয়ে নিজে পিন্ধা চেণ্ডেল দুযোৰ কলহটোত সুমুৱাবলৈ ধৰিলে। তেনেতে দীননাথে মাত লগালে, এই কি কৰিছা, কি কৰিছা? কলহটোত চেণ্ডেল কিয় সুমুৱাইছা? কলহটো ভাঙি থাকিব। তেতিয়া পত্নীয়ে ক'লে, একো নহয়, এইটো এটা যাদু কলহ। মই আপুনি যোৱাৰ পিছতেই মোৰ সকলো বস্তু দুগুণ কৰি ল'লোঁ। এতিয়া আপোনাৰ বস্তুখিনি দিয়ক, মোৰ এই চেণ্ডেল দুযোৰ পালেই হ'ল। তেতিয়া দীননাথে ক'লে, তেনে কাম নকৰিবা, চেণ্ডেলযোৰ সুমুৱাই কলহটোৰ অপমান নকৰিবা। কিবাকৈ দিন ভাললৈ আহিছে, তুমি বেয়া নকৰিবা। তেতিয়া দীননাথৰ পত্নীয়ে ক'লে, আপুনি মনে মনে থাকক, এই কলহটো পাইছোঁ যেতিয়া আমি এদিনতে ধনী হ'ব পাৰিম, আমাৰ দৰিদ্ৰতা এদিনতে নাইকিয়া হ'ব। এইবুলি পত্নীয়ে এদিনতে সকলো পোৱাৰ আশাত জোৰকৈ চেণ্ডেলযোৰ কলহটোৰ ভিতৰত সুমুৱাই দিলে আৰু কলহটো ভাগি থাকিল। লগে লগে দুগুণ হৈ থকা সকলোবোৰ বস্তু আকৌ আগৰ দৰে হৈ পৰিল। এয়া দেখি দীননাথৰ পত্নীয়ে চিঞৰি চিঞৰি কান্দিবলৈ ধৰিলে। তেতিয়া দীননাথে ক'লে, এতিয়া কান্দি কাটি লাভ নাই, তোমাৰ ভুলৰ বাবে আমি আকৌ আগৰ অৱস্থালৈ ঘূৰি আহিলোঁ। তেতিয়া দীননাথৰ পত্নীয়ে ক'লে, আপুনি ঠিক কথাই কৈছে, এই অতি লোভ আৰু সোনকালে ধনী হোৱাৰ আশাতেই চাগে দুখীয়া দৰিদ্ৰ মানুহবোৰ দুখীয়া হৈয়ে থাকে। মোক ক্ষমা কৰি দিয়ক, এতিয়াৰে পৰা ময়ো আপোনাৰ লগতে বুন্দিয়া লাডুৰ ব্যৱসায়টোত লাগিম, আমি দুয়ো পৰিশ্ৰম কৰিম। তেতিয়া দীননাথে ক'লে, চোৱা, ধন ধান পাবলৈ কোনো চুটি উপায় নাই, পৰিশ্ৰম কৰিবই লাগিব, ধৈৰ্য লাগিবই, আৰু আমাৰ হাতলৈ অহা সুযোগ সুবিধাবোৰৰ সদব্যৱহাৰ কৰিবই লাগিব, ইয়াৰ অপব্যৱহাৰ কৰিলে পৰিণাম ভয়াৱহ হয়। পিছদিনাৰ পৰা দুয়ো পতি পত্নী পুনৰ বুন্দিয়া লাডুৰ কামত লাগিল। মহাদেৱে কাহিনীটো কোৱা শেষ কৰি পাৰ্বতীক ক'লে, হে দেৱী পাৰ্বতী, এতিয়া চাগে আপুনি আপোনাৰ প্ৰশ্নটোৰ উত্তৰ নিশ্চয় পালে। তেতিয়া মা পাৰ্বতীয়ে ক'লে, হে মহাদেৱ, মই সদায় আপোনাৰ পৰা এনে কথা শুনিবলৈ উৎসুক হৈ থাকোঁ, আপুনি মোৰ প্ৰশ্নৰ উত্তৰত সদায় এনে সুন্দৰ কাহিনী ক'ব বুলি আশা কৰিলোঁ। ধন্য মহাদেৱ, ধন্য আপোনাৰ লীলা। মা পাৰ্বতীৰ কথা শুনি মহাদেৱে মিচিকিয়াই হাঁহিলে, ধন্যবাদ।